আজি অসমত যিটো পৰ্যায়ত দুর্নীতি হৈ আছে অসমৰ ইতিহাসত ইমান ব্যাপক দুর্নীতি আগতেও কেতিয়াও হোৱা নাই আৰু এটো মই নদী কোপৰ আগলৈও কোনো চৰকাৰে ইমান ব্যাপক দুর্নীতি কৰিব নোৱাৰে আজি মুখ্যমন্ত্রী গৰাকীয়ে নিজৰ পৰিয়ালৰ ব্যক্তিগত শিক্ষানুষ্ঠানক আগুৱাই দিয়াৰ স্বার্থত আজি বেলেগ ব্যক্তিগত শিক্ষানুষ্ঠানৰ সৈতে প্ৰতিদ্বন্দ্বিতাত নমা আৰম্ভ হৈছে কি পৰ্যায়লৈকে গৈছে এগৰাকী সাংবিধানিকভাৱে নিৰ্বাচিত মুখ্যমন্ত্ৰীয়ে নিজৰ ব্যক্তিগত ব্যৱসায়টো শক্তিশালী কৰাৰ স্বার্থত লোকৰ ব্যক্তিগত অনুষ্ঠানৰ বিৰুদ্ধে লাগি গৈছে গতিকে ইয়াতকৈ ডাঙৰ দুৰ্ভাগ্য আজি চিণ্ডিকেট ক'ত নাই আৰু চিণ্ডিকেটত কোনজন মন্ত্ৰী এম এল এ বিধায়ক জড়িত নাই কোন কোন জড়িত আছে বুলি শুনিলে আপুনি উত্তৰ ভুল প্ৰশ্ন ভুল হ'ব প্ৰশ্ন হ'ব যে চিণ্ডিকেটৰ লগত বিজেপি দলৰ কোন জড়িত নাই সব তথ্য প্ৰমাণ আছে আমিও ৰাজহুৱা এতিয়াই কৰা নাই এইকাৰণে যে বৰ সোনকাল হ'ব বুলি ভাবি আছোঁ সব গম পাই আছোঁ সব তথ্য গোটাই আছোঁ সব সম্পত্তি ছেটেলাইট মেপ গোটাই আছোঁ সব সম্পত্তিৰ আৰ টি আই তথ্য গোটাই আছোঁ ৰাইট টাইম হিট দ্য আইৰণ হোৱেন ইট ইজ হট যেতিয়া লোহা গৰম হ'ব তেতিয়াই সাঁতুৰি মৰা হ'ব